তোমালোকৰ যে এই ইণ্টাৰভিউটোক লৈ মোৰ প্ৰতি থকা আশাকণ শেষ হ'ল সেইটো কথা আৰু মই বুজি পাবলৈ বাকী নাই। চোৱা, এই মোন কাকতি অকৰা হ'ব পাৰে, কিন্তু ইমানো অকৰা নহয় যে তোমালোকৰ দুখখিনি মই বুজি নাপাম। তোমাৰ দেউতাৰ লগত মই ফোনত কথা পাতিছিলোঁ, তেখেতক দুই এবাৰ মই লগো পাইছোঁ, কিন্তু তাৰ পৰা অহাৰ পাছত তোমাকহে লগ পোৱা নাই। অ' ৰ'বা, চাহ? নাই নালাগে, মই ঘৰত খায়ে ওলাই আহিছোঁ। বুজিছা, মা দেউতাহঁতে তোমাৰ কথা প্ৰায়ে কয়, কাৰণ তুমি বোলে মোৰ অনুপস্থিতিত মাহঁতক যিটো ট্ৰিটমেণ্ট দিলা মাহঁতে কাহানিও পাহৰিব নোৱাৰে। হেৰি ৰ'বচোন, সেইবোৰ কথাত বেয়া পালে নহ'ব নহয়। আজি সি কৈছে, কাইলৈ অইনে ক'ব? কাৰ কাৰ মুখ আপুনি বন্ধ কৰিব, কাক কাক আপুনি মৰিয়াই মাৰিব? হাৰা, তুমি কি ক'ব বিচাৰিছা? তাৰমানে মই কি ব্যৱসায় চলাইছো? নাই, মই থাকিম স্কুলতে। অঁ, আপুনি লগ পাব। বাৰু ঠিক আছে, আপুনি আহিব, মই লগ কৰিম। থৈছোঁ বাৰু। পূজা, কি হ'ল? আৰে কি হ'ল কোৱাচোন, পূজা কিয় এনেকুৱা কৰিছা? আৰে তুমি তুমি কান্দিছা কিয় কোৱাচোন? কি হৈছে, কি হৈছে মোক কোৱা, কি হৈছে, কিয় কান্দিছা পূজা? চাওঁ, তোমাক পাপাই কিবা কৈছে নেকি? পাপা বৰ বেয়া মেম, বৰ বেয়া। কি কৰিলে পাপাই তোমাক কোৱাচোন? পূজা এনেকৈ সৰু ছোৱালীৰ দৰে কান্দে নেকি? তুমি মোক কোৱাচোন পূজা, মই পাপাক খং কৰিম নহয়? তোমাৰ অন্তৰত দুখ দিয়া কাম পাপাই কিয় কৰিব? হা পূজা, কি হ'ল মোক কোৱাচোন? পাপাই আকৌ বিয়া কৰাব খুজিছে মেম। কি মোৰ বাবে হেনো মাহিমা আনিব? কি? অঁ, মোক আহি থাকোঁতেই ক'লে, মেম মাহিমাবোৰ হেনো বৰ বেয়া হয়, মেম আপুনি পাপাক ক'বচোন মোৰ বাবে মাহিমা আনিব নালাগে বুলি, মোক বৰ কষ্ট দিব। পূজা, তুমি অকণো চিন্তা নকৰিবা পূজা, তুমি নিবিচৰা কাম তোমাৰ পাপাই কেতিয়াও নকৰে, মই কৰিবলৈ নিদিওঁ। পাপাই কৈছে আমাক হেনো মানুহ এগৰাকী লাগে যি মোক আৰু পাপাক চাব পাৰে, আমাক মৰম কৰিব পাৰে। পাপাই চাগে কিবা এটা ভাবিয়ে কথাষাৰ কৈছে, কিন্তু আমাৰ ঘৰখনততো দিনটো কাম কৰিবলৈ আমাৰ তাতে বাই এগৰাকী আছে, আৰু মোক মৰম কৰিবলৈওতো আপুনি আছে, তেন্তে অন্য মানুহ কেলে? আপুনি জানো মোক সদায় চাই থকা নাই। এৰা, অন্য মানুহ কেলে? তোমাৰ পাপাই কথাবোৰ বুজি পোৱা নাই, তেওঁ নিজৰ ধৰণে চিন্তা কৰিছে, কিন্তু মই তুমি অন্তৰত দুখ পোৱা একো কামেই তোমাৰ পাপাক কৰিবলৈ নিদিওঁ, কেতিয়াও নিদিওঁ। মই জানো নহয়, পাপাই মাত্ৰ আপোনাৰ কথাহে শুনে, আৰু কাৰো কথাই নুশুনে। আপুনি কোৱাৰ পৰা পাপাই ড্ৰিংকছ কৰাও এৰিলে। মেম, পাপাই কৈছে আপুনি হেনো আমাৰ ঘৰলৈ যাব নোৱাৰে, কিয় যাব নোৱাৰে, মই কথাটো বুজি নাপালোঁ। সেইবোৰ বহুত কথা, তুমি যেতিয়া আৰু ডাঙৰ হ'বা তেতিয়া হয়তো বুজি পাবা। ব'লা ভিতৰলৈ, ব'লা কিবা এটা খাই ল'বা। অ' পাপা ক'ত? ক'ব নোৱাৰোঁ, মই খঙতে গাড়ীৰ পৰা নামি দৌৰি গুচি আহিলোঁ। মেম, কি? আপুনি আমাৰ ঘৰত থাকিব নোৱাৰে, কিন্তু মইতো আপোনাৰ ঘৰত থাকিব পাৰিম। পাৰিবা, কিয় নোৱাৰিবা? মাত্ৰ তোমাৰ পাপা থাকিব নোৱাৰিব, আৰু তেওঁ তোমাক ইয়াত এৰি থৈ অকলে ঘৰতোতো থাকিব নোৱাৰিব। অৱশ্যে তুমি মাজে মাজে ইয়ালৈ আহি থকাটো বেলেগ কথা, কিন্তু এইকেইদিন নালাগে, ঘৰত এটা অশান্তি আছেহি।
বলা ভিতরলে বলা। এনেকৈ আৰু নহব বুঝছে, মানুহটো আহি আছে, অলপ দেরি আগতে পার হয়ে গল, এইবার লগত সরু ছোৱালী এজনী। মানুহবোৰক ইমান কলো বোলো কাকতির ঘর এনেকুৱা কাৰবাৰ এটা চলি আছে, নাই কোনো মানুহৰ কাণখাৰে নাই, খালি এৰা বুলিহে কয়, কোনো ওলাই নাহে, বাটৰ কচু হেনো গাত ঘঁহি নলয়। হেৰি শইকীয়ানী, এনেকৈ চাই থাকিবলৈ মোৰ বৰ দিগদাৰ হৈছে বুঝছে, মানুহটো যেতিয়া গাড়ীখন লৈ কাকতি ঘৰত সোমাই নহয় এনে লাগে যেন মোৰ বুকুৰ ওপৰেদি গাড়ীখন পাৰ হৈ গৈছে, পুৰুষ জন্ম হোৱাটোৱে একেবাৰে ধিক্কাৰ উপজিছে। বুজিছো, আৰে মোৰ নিচিনা মানুহজনীক এজনী সমাজ সেৱিকাক না পাত্তা কৰি দিছে, এইটো অলপ কথা নে বাৰু, কি নাম আছিল সেই বিধৱা মাষ্টৰনীজনীৰ? নন্দিতা, নন্দিতা মাষ্টৰনী। মাষ্টৰনী মানুহ কাম কি চাবা, এনে চৰিত্ৰহীন মানুহক বাৰু মাষ্টৰনী পদত ৰাখিব লাগেনে? হেৰি ৰবচোন ৰব, নন্দিতা মাষ্টৰনী বুলি কোৱা শুনিলো, এই কাকতিনে কোন সেইটো ঘৰত থকাজনী কথা কৈছে? হয়, আপুনি পাছে কোন, মাষ্টৰনী চাহনে ৱালে নেকি? নহয় এজনী মোৰ নব হয়। অ' নাই নাই, আমি মানে এনেই আৰু। কি কথা পাতিছিলে মই তাকেহে জানিব বিচাৰিছিলো, কিবা চৰিত্ৰহীনা বুলি কোৱা শুনিলো। এ মই নহয়, এওঁ এখেতে কৈছে। চৰিত্ৰহীন বুলি মইহে বেলেগৰ কথাহে পাতি আছো। ৰ'ব, মই বেয়া পোৱা নাই, আৰু চৰিত্ৰহীনাক চৰিত্ৰহীন বুলি ক'বলৈ কিহৰ লাজ, আৰু তাৰ লুকুৱাবলৈ কিটো আছে? তাৰ মানে এই নবৌৱে হয় বুজিছে, দাদাক মাৰিলে এতিয়া গোটেইজনী চিটপকিলি হৈ ঘূৰি ফুৰে নহয়, ক'ৰবাত মতা এটা আহে সেইটো লগত ৰাতি ৰাস দিলা, তাকে মই মালিকক ক'বলৈ গ'লো, মালিকে আকৌ ওলটাই মুখে মাৰিবলৈ কেতিয়া আহিছে? হয়নে, মালিকে তেনেকৈ কৈছে? আরে নকব, এই মানুহটো যে আহে সেইটো মালদাই মানুহ, মালিকক কিবা পয়সা দি আছে। ঠিক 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 কৈছা, একদম নম্বৰ পোৱা কথা কৈছা, কাকতিয়ে ওপৰত কিবা নিশ্চয় মুনাফা খাই আছে। হেৰি কি চাই আছে, মানুহবোৰ গোটাও আৰু আক্ৰমণ কৰক, ভাঙি দিয়ক ভাড়াঘৰ, আৰু সাংবাদিক মাতি আনি পেলাই দেহ ব্যৱসায় চলি আছে বুলি প্ৰচাৰ চলাই দিয়ক। এৰা, একেতে ঠিক কথাই কৈছে, সেইটো কৰিবই লাগিব, ইয়াৰ মানুহে যদি সহায় নকৰে আমি ভাড়াত মানুহ আনিব লাগিব। ভাড়াত হ'ব, গাইপুটি 50 টকাকৈ দি দিম, মুঠৰ ওপৰত আপুনি মানুহ গোটাব, এইবাৰ কাকতিৰ ঘৰ ভাঙিবই লাগিব, আৰু সেই মানুহটো এক পিটন দিবই লাগিব। আৰে মইতো আছোৱেই, চিন্তা নকৰিব, আৰু এনেও মই ভঙা আৰু জ্বলোৱাত ভালেই। তেনেহ'লে চিন্তাই নাই, আপুনি মানুহ গোটাওক, যিদিনাখন মানুহ সৰহকৈ আহিব সেইদিনাই আক্ৰমণ। ঠিক আছে, এইবাৰ কাকতিৰ ঘৰত তেতিয়াহ'লে হ'বই হুলস্থুল মাষ্টৰনী। আপুনি ছোৱালী আছে চাগে? হয়, ছোৱালীৰ জীয়েক ঘৰত নাথাকে, মেমৰ ওচৰলৈ আহে বোলে। আপুনি অকণমান ভিতৰলৈ আহিব নেকি, আপোনাৰ লগত অকণমান কথা আছিল। ইয়াতে পাতিলে কিবা অসুবিধা হ'ব নেকি? মানে আপোনাৰ চোতালখনত থাকি বৰ ভাল লাগে। হ'ব, কথাবোৰ অকণমান ব্যক্তিগত, অলপ আলোচনা হৈছে, সেইবাবে আপোনাক কোৱাটো উচিত হ'ব বুলি ভাবিলোঁ, আপুনি জনা বুজা মানুহ। কথাবোৰ আপুনি বহুত দীঘলীয়া কৰিছে নেকি, মইতো আপোনাক আগতেই কৈছোঁ যে মই ব্যৱসায় কৰা মানুহ, ঠাইতে লাভ লোকচানৰ হিচাপ কৰি পেলাওঁ, বৰ বেছি পাতনি মেলি ভাল নাপাওঁ। সেইটো অৱশ্যে হয়, ঠিক আছে, মই চিধা চিধিকে আপোনাক কওঁ, কথাটো হ'ল মানে কি, আপোনাৰ আৰু নন্দিতাৰ মাজত বিশেষ এটা নতুন সম্পৰ্ক গঢ়ি উঠিছে, সেই কথাটোৱে বৰ ভালভাৱে লোৱা নাই। সম্পৰ্ক মানে? এই যে আপুনি সঘনাই ইয়ালৈ আহে, ৰাতি বিয়লি নন্দিতাক বাহিৰলৈ লৈ যায়, এই কথাবোৰ কোনখিনি মানুহে সহজভাৱে ল'ব পৰা নাই মই বুজা নাই, বাহিৰৰ সমাজ সেৱিকাগৰাকী আপোনাক কিবা কৈছে নেকি? নাই নাই, মই বাহিৰৰ মানুহৰ কথা ইমান পাত্তা নিদিওঁ, একচুৱেলি কথাটো মোৰ ঘৰৰ ভিতৰৰ পৰা আহিছে, আৰু মালিক হিচাপে আঙুলি মোলৈকে উঠিছে, মই বোলে আপোনাক এইবিলাক কৰিবৰ কাৰণে সুবিধা কৰি দিছোঁ, হেন তেন এইবোৰ। আপুনি কি বুলি কয়? আপুনি জনা বুজা মানুহ, নিজেই জানিব কি কৰা উচিত, বিশেষকৈ নন্দিতা যে বিধৱা সেই কথাটোহে বেছি আলোচনা হৈছে। বিধৱা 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 এই শব্দটোৱে মানুহজনী শান্তিত জীয়াই থাকিব নিদিব যেন পাইছোঁ। চাওক, মই আপোনাৰ কথাখিনি খোলাখুলিকৈ কৈছোঁ, যদি নন্দিতাই সন্মতি দিয়ে মই তেওঁক বিয়া কৰাম বুলি ভাবিছোঁ। বিয়া কৰাব? আপুনি আচৰিত হ'ল যে। নাই নাই নাই, মই আচৰিত হোৱা নাই, আপুনি যিহেতু পত্নীহাৰা, আপুনি আকৌ এবাৰ বিয়া কৰোৱাত
মই ভাবো কারো আপত্তি থাকিব নোৱাৰে। অবশ্যে কথাটো মই আগতে অনুমান কৰিছিলোঁ, কিন্তু নন্দিতাই মোক সম্পূৰ্ণ সন্মতি দিয়া নাই, আৰু বিশেষকে মোৰ ছোৱালীজনীকো মই ঠিক বুজাব পৰা নাই। এৰা, সমস্যা অলপ আছে, ঠিক আছে, যিমান সোনকালে হয় সিমানেই ভাল। এই মানুহগৰাকী বৈধব্য যন্ত্ৰণাৰ পৰা মুক্তি পাওক, আৰু এই ৰাক্ষক দেৱৰকটোৰ পৰাও উদ্ধাৰ পাওক। বেয়া নাপাব, মুকলিকৈ কোৱাৰ কাৰণেই আপোনাৰ এই সুন্দৰ সিদ্ধান্তটোৰ কথা মই গম পালোঁ। ভালেই হ'ল, এতিয়া কোনোবাই কিবা ক'লেও ক'বলৈ হ'ব। বাৰু আপুনি ৰওক, মই অকণমান আহি আছোঁ। সেইবিলাক মানুহৰ শাৰীত নপৰিব নেকি? বুইছা, সময় লাগে, এইখন বিয়া হয়। তোমাৰ নিচিনাকৈ দুদিনত কোনে বিয়া পাতিব? তুমি এখন দোকানৰ চেলছমেন হবা, তোমাৰ দৰে চলটোৱে। আৰে কি মোৰ নিচিনা, মই কিবা বেলেগ নেকি? মই একেই সাধাৰণ ল'ৰা এটা। নাই, তথাপিও কাকতিডাল ল'ৰা হৈ কথাটো বেয়া লাগে হা। বাহিৰতে অনিৰুদ্ধ বৰুৱাক পালো, বুঝা? অ, পালেহিনে? আপুনি তানকে একেষাৰ ক'লে নে এইবোৰ কি হৈছে বুলি সুধিলে নাই? এখন বৃন্দাবন পাইছে হা, আৰু এই মাষ্টৰনীকো কথাটো সুকিয়াই দিব লাগিব। মই অকল পুৰুষৰ গাত তোক নিদিওঁ নহয়, মাইকী মানুহজনীয়ে যদি সাহস নিদিয়ে পুৰুষে ক'ত সাহস পাব কওকচোন। ৰাম, আৰা তুমি কথা কৈছা নে অলিম্পিকত 200 মিটাৰ দৌৰত যোগদান কৰিছা? কথাটোতো শুনি ল'বা ভাই, তেওঁলোক তেনেকুৱা ব্যৱহাৰ পোৱা মানুহ নহয় নহয়। এগৰাকী হ'ল ছাবজেক্ট টিচাৰ আৰু আনজন হ'ল মহানগৰীৰ প্ৰতিষ্ঠিত ব্যৱসায়ী। হলে পিছে কি হ'ল তাতে? আরে কাম কি করছে হেডুটো সাব লাগিব, এবিলা থার্ড ক্লাস মানুহৰ জেকে কাম কৰিছে নাই? চি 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 কইছো নহয়, এবোৰ ভাল মানুহৰ কাম কওকচোন। হেৰিনাখন যে যোৰহাটত এই মুনাত ভৰাই থোৱা কেঁচুৱাটো ওলাইছে, সেইবোৰো এনেকুৱা ভাল মানুহৰেই কাম। মোকোতো দুআষাৰ ক'বলৈ দিয়া। এ, আপুনি কি ক'ব মোৰ জনা আছে, ভাল মানুহ কাৰণে মুখখন বন্ধ হৈ গ'ল নহয় জানো হা। শুনক, এইবিলাক ভাল মানুহৰ মুখা পিন্ধা সব বেয়া মানুহ। নাই নাই, আপোনাৰ দ্বাৰা নহ'ব, মই ক'ব লাগিব, ঠিকছে ক'ম মই, এইফালে যাতে আৰু মুখেই কৰিব নোৱাৰে। এই ৰ'বা, হে, মুখখন মিলিলৈ পেলাব কৰি থাকিব নালাগে। মোৰ কথাটো শুনা, নন্দিতা মাষ্টৰনীক অনিৰুদ্ধ বৰুৱাই বিয়া কৰাব। কি? সেই বিধৱা মানুহজনীক? অহ ৰাম, বিধৱা মানুহক বিয়া কৰাব নোৱাৰে বুলি ক'ত লিখা আছে? হেৰা শুনা, আজিৰ পৰা প্ৰায় 200 বছৰ আগতেই এইখন ভাৰতবৰ্ষত বিধৱা বিবাহৰ প্ৰচলন হৈছিল। এতিয়া মুখ কুচাবলৈ কি আছে হে? আৰু মানুহজনটো ফ্ৰেছ নহয়, তেওঁৰ পৰিবাৰতো ঢুকাইছে, ইয়াত বেয়া পাব লগা কি আছে? দুয়োজনে অন্ততঃ বুঢ়া বয়সত দুয়োৰে লগ হ'ব পাৰিব। হেৰা, সেইটো অৱশ্যে হয়, কিন্তু প্ৰব্লেম এটা আছে। অনিৰুদ্ধ বৰুৱাই কৈছে প্ৰথম প্ৰব্লেমটো হৈছে অনিৰুদ্ধ বৰুৱাৰ ছোৱালী পূজা, তাইৰ বিয়াৰ সম্পৰ্কে অনুমতি লোৱাটো অতিব প্ৰয়োজন। আৰু দ্বিতীয়টো হৈছে নন্দিতা মাষ্টৰনীয়ে এতিয়াও সম্পূৰ্ণ সন্মতি দিয়া নাই। অ, মাষ্টৰনীয়ে যদি সন্মতি দিয়াই নাই, তেনেহ'লে ৰাতি বিয়লি এনেকৈ গাড়ীত উঠি ঘূৰি ফুৰিছে কেলে? আৰা, হঠাতে বিয়া হওঁ বুলিলে হ'ব নোৱাৰি নহয়, পুৰণা কথাবিলাক ইমান সোনকালে কোনে পাহৰি যাব পাৰে? এ, আছে আছে, মই দেখিছোঁ নহয়, গিৰিয়েক মৰাৰ দুদিন পিছতে কোনোবা বেলেগ এটাৰ লগত গুচি যোৱা বহুত ৰেকৰ্ড আছে। আৰা, সেইবিলাক মানুহৰ শাৰীত নপৰিব নেকি? বুইছা, সময় লাগে, এইখন বিয়া হয়। তোমাৰ নিচিনাকৈ দুদিনত কোনে বিয়া পাতিব? মানে পাতি বা হেতেৰিকা, মই সেইটো কোৱা নাই ৰ'বা। মই মানে ক'ব খুজিছোঁ কি, ক'ব খুজিছোঁ কি যে অনিৰুদ্ধ বৰুৱাইটো মোক বাৰু ক'লে, কিন্তু মাষ্টৰনীকো এবাৰ সুধি চাব লাগিব কথাটো কি। দুদিনতে? আমাৰ বিয়াটো দুদিনতে হোৱা নাই,
বিয়া কৰাই দুদিনৰ পিছতে মৰিব লাগিব নে মৰাৰ এওঁ মৰাৰ দুদিন পিছতে মই বিয়া এ কি যে কথাবোৰ কৈ থৈ যায় নহয় মানে সময় নষ্ট মানে আজিকালি আপোনাক সদায় ইয়াতে লগ পোৱা যায় নহয় পাবা বুলি ধৰা কে সুধিলা তুমি তেতিয়াহ'লে আপোনাকনো কি মিছা কথা ক'ম আপোনাক এতিয়া মই লগ পায়ে থাকিম বুজা নাই হা কথাটো কি মই মানে এতিয়া আপোনাৰ ওচৰতে কাম কৰিবলৈ ল'ম ভালেই হ'ব আপোনাৰ পৰা কেতিয়াবা চাহ একাপ খাব পাৰিম ক'ত কাম কৰোঁ তুমি এইখনত হাৰ্ডৱেৰ ষ্ট'ৰখনত হাৰ্ডৱেৰ ষ্ট'ৰখনত তুমি কাম কৰিবা নাই বিশেষ একো কাম নাই চিমেণ্ট কঢ়িয়াব লাগিব ৰদ গুদামৰ পৰা উলিয়াই আনিব লাগিব মানে ৱেইট কৰিব লাগিব বিশেষ একো নাই আৰু মানে চেলছমেন অ' মুন তুমি এখন দোকানৰ চেলছমেন হবা তোমাৰ দৰে চলটোৱে আৰে কি মোৰ নিচিনা মই কিবা বেলেগ নেকি মই একেই সাধাৰণ ল'ৰা এটা নাই তথাপিও কাকতিদাল ল'ৰা হৈ কথাটো বেয়া লাগে হা এ বাদ দিয়ক কাকতিদাৰ ল'ৰা চৰা কিমান দিন আৰু দেউতাৰ পইচাৰে খাই থাকিম কিমান দিন আৰু দেউতাৰ বুজা হৈ থাকিম হ'ব 5,000 টকা দিছে মালিকে 5,000 আৰু আগলৈও বঢ়াই দিম বুলি কৈছে যাওঁ ডিউটি কৰক 5,000 টকা আজিৰ দিনত মই কি বুলি বুজাম যে তোমাৰ দেউতাই মোক বিয়া কৰাব খুজিছে মই তোমাৰ মাহীমা হ'ম এই মাহীমা শব্দটোৰ প্ৰতি তাইৰ প্ৰচণ্ড ঘৃণা আছে তাই তেনেকে ক'লে নহ'ব নহয় মাহীমাও এগৰাকী মায়ে হয় ৰবা মই গৈ আছো তাইক এইবোৰ কথা কিয় ক'ব লাগে কথাখিনি ময়ে তাইক ক'লো কাৰণ তাইক একো এটা নোকোৱাকে মনে মনে একো কৰিব নোৱাৰো মই তাইক কথাটো একচেপ্ট কৰা নাই আচলতে তাই কথাখিনি বুজা নাই তুমিয়ে তাইক কথাখিনি বুজাই ক'ব লাগিব মই কি বুলি বুজাম যে তোমাৰ দেউতাই মোক বিয়া কৰাব খুজিছে মই তোমাৰ মাহীমা হ'ম এই মাহীমা শব্দটোৰ প্ৰতি তাইৰ প্ৰচণ্ড ঘৃণা আছে তাই তেনেকে ক'লে নহ'ব নহয় মাহীমাও এগৰাকী মায়ে হয় সেইখিনি বিশ্বাস তাইক কোনে আনি দিব আমিয়ে আনি দিব লাগিব মুঠতে কথাটো হ'ল তাই মোৰ এই সিদ্ধান্তটো মানি ল'বই লাগিব কাৰণ একো বেয়া চিন্তা কৰা নাই মই শুনক মই আগতেই কৈছোঁ পূজাৰ ইচ্ছাৰ বিৰুদ্ধে কোনো সিদ্ধান্ত ল'ব নোৱাৰিব প্ৰথমতে পূজাৰ স্বাৰ্থ তাৰপিছতহে আমাৰ কথা তাৰমানে পূজাই সন্মতি নিদিলে আমাৰ বিয়া নহ'ব নহয় জীৱনত কাকোৱে সুখী কৰিব নোৱাৰিলোঁ এতিয়া আমাৰ সুখৰ বাবে পূজাক আমি অসুখী কৰিব নোৱাৰোঁ তাইক অসন্তুষ্ট কৰি আমি জানো সুখী হ'ব পাৰিম পূজাই আচলতে বুজাই নাই যে তুমি তাইক নিজৰ ছোৱালীৰ দৰে মৰম কৰিবা তাৰ কিবা গেৰাণ্টি আছে জানো যদি আমাৰ বিয়া হয় আমাৰ যদি সন্তান হয় মই নিজৰ সন্তানতকৈও বেছি পূজাক মৰম কৰিব পাৰিম জানো তেতিয়া পূজাৰ প্ৰতি অন্যায় কৰা নহ'বনে সেইকাৰণে মই ভাবিছোঁ আমাৰ সিদ্ধান্ত আমি প্ৰত্যাহাৰ কৰাটোৱে ভাল হ'ব কিন্তু মোৰ কথা প্লিজ আৰ্গুমেণ্ট নকৰিব ছোৱালীজনীৰ কথা ভাবক তাইক মনত কষ্ট নিদিব যেনেকৈ আছোঁ তেনেকৈয়ে থাকিম সকলোৰে বাবে মংগল তাৰমানে এয়াই তোমাৰ শেষ কথা হয় যাওক তাই গাড়ীত অকলে বহি আছে আমনি পাব Thank you.
ঘৰ চৰ পানী তুতি যা বৰষুণত ঘৰ উতি যায় কাহি বাতি ভাতৰ চৰু পানী তুতি সৰ্বজন আমাৰ অৱচন ভাড়া ঘৰৰ কিছু কথা শুনা বিৱৰণ আগবঢ়ালে আমুল দ্য টেষ্ট অফ ইণ্ডিয়া, গুড নাইট এডভান্স এক্টিভ প্লাস, হরলিক্স, নিহার জেসমিন, হিমালয়ান নিম ফেস ওয়াশ, পার্লে হাইড অ্যান্ড সি, মহিন্দ্রা ব্লেজো বিএস ফোর, ফিউয়েল স্মার্ট সিআরডিই কা ফায়দা গ্যারান্টি কে সাথ, এয়ারটেল পোস্টপেড প্রমিস আর কালাহিত।